আগন্তুক কৰ্ণাটক নিৰ্বাচনক লৈ বিজেপি আৰু কংগ্ৰেছৰ মাজত আৰম্ভ হৈছে তীব্ৰ বাকবিতণ্ডা। নিৰ্বাচনৰ দিন যিমানেই চমু চাপিছে, দুয়োটা দলেই শক্তি দেখুৱাইছে। বৰ্তমান কৰ্ণাটকত কংগ্ৰেছৰ চৰকাৰ আৰু কংগ্ৰেছৰ চৰকাৰ পতন কৰিবলৈ বিজেপিয়ে চলাইছে মাৰাথান প্ৰচাৰ। এই নিৰ্বাচনী প্ৰচাৰৰ মাজতে এইবাৰ বাকবিতণ্ডাত লিপ্ত হৈছে কংগ্ৰেছৰ অধ্যক্ষ ৰাহুল গান্ধী আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। প্ৰধানমন্ত্ৰী মোদীক ৰাহুলৰ 15 মিনিটৰ চেলেঞ্জ। ললিত মোদীজী কা মামলা হে, বিজয় মালিয়া জী কা মামলা হে, রাফায়েল কা মামলা হে, নরেন্দ্র মোদীজী পার্লামেন্ট মে খড়ে হোনে সে ঘবরাতে হ্যাঁ। মে আপকো বতা রহা হুঁ, 15 মিনিট মেরি ওয়াহাঁ পে স্পিচ করা দো, 15 মিনিট মেরি ওয়াহাঁ পে মোদীজী কে সামনে স্পিচ করা দো, 15 মিনিট মে রাফায়েল কি বাত করুঙ্গা, নীরব মোদী কি বাত করুঙ্গা, মোদীজী ওয়াহাঁ পে খড়ে নি রহ পায়েঙ্গে। 15 মিনিটৰ বাবে মোদীক ৰাহুলে কথা শুনাৰ প্ৰত্যাহ্বান জনালে আৰু ইয়াৰ পিছতে মঙলবাৰে কৰ্ণাটকৰ এক নিৰ্বাচনী ৰেলীত ৰাহুলক প্ৰত্যুত্তৰ দিছে প্ৰধানমন্ত্ৰী মোদীয়ে। কংগ্ৰেছ অধ্যক্ষজীয়ে হালি মে মুজে এক চুনৌতি দি, উন্হোনে কাহা আগৰ মে সংসদ মে 15 মিনিট বোলুঙ্গা তো মোদীজী বেঠ ভি নাহি পায়েঙ্গে, ইয়ে উন্হোনে মুজে চুনৌতি দি হ্যা। ইতিছে মে বেঠ নাহি পাউঙ্গা, ये सुनकर तो मुझे याद आता है, वाह क्या सीन है। मोदी जी को छोड़ो, नामदार इस कामदार की क्या, ठीक है हम तो है कामदार है, लेकिन एक काम करो, आप इस चुनाव अभियान के दरमियान कर्नाटक में आपको जो भाषा पसंद हो उस भाषा में, हिंदी बोल सके तो हिंदी, अंग्रेजी बोल सके तो अंग्रेजी, आपकी माताजी की मातृभाषा बोल सके तो मातृभाषा, आप 15 मिनट हाथ में कागज लिए बिना कर्नाटक की आपकी सरकार की अचीवमेंट्स सिद्धियां 15 मिनट कर्नाटक की जनता के सामने बोल दी। एबार कर्नाटक चली से नामदार बनाम कामदार। मोदी राहुल कटाक्ष कर कैसे राहुल नामदार किंतु मोदी कामदार। কর্ণাটক নির্বাচনক লৈ এইদরেই বাকযুদ্ধ চলিছে। মোদীজী কো ছোড়ো, নামদার ইস কামদার কি ক্যা, ঠিক হ্যায় হাম তো হ্যায় কামদার হ্যায়। বিভিন্ন অপিনিয়নত দেখুৱাইছে কংগ্ৰেছে পুনৰবাৰ চৰকাৰ গঠন কৰাৰ সম্ভাৱনা আছে, কিন্তু বিজেপি আত্মবিশ্বাসী, সিদ্ধারামায়ার চৰকাৰক এইবাৰ পতন ঘটাব বিজেপিয়ে আৰু কৰ্ণাটকত পদুম ফুলিব। কৰ্ণাটকত ভাগ্য ফুলিব কাৰ, 2019ৰ লোকসভা নিৰ্বাচনৰ আগতে এই নিৰ্বাচন যথেষ্ট গুৰুত্বপূৰ্ণৰূপে বিবেচিত হৈছে, ইয়াৰ বাবে কৰিব লাগিব অপেক্ষা। কিন্তু নিৰ্বাচনী ৰণনীতি আকৰ্ষণীয় হৈ পৰিছে কৰ্ণাটকত। নেশ্যনেল ডেস্ক, আসাম টকছ।